নমস্কাৰ সকলোকে 30 জুলাই 2024 নিউজ পেপাৰ মেড সিম্পললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ নাম অঞ্শুমান গগৈ আৰু আপোনালোকে যদি এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহলে এতিয়াই সাবস্ক্ৰাইব কৰি ল'ব যদি এই এনএমএছৰ সিৰিজটো আপোনালোকে ভাল পাইছে তেতিয়াহলে এতিয়া এটা লাইক আপোনালোকে কৰিব আৰু ভিডিওটো শেষৰলৈকে চাব কাৰণ কি শেষত আছে আমাৰ মুখ্য আকৰ্ষণ লাকি উইনাৰ কন্টেষ্ট MCQ এটা উত্তৰ দিব আৰু এটা আকৰ্ষণীয় উপহাৰ আপোনালোকে পাব ডেইলি আমাৰ এই MCQ যেটো আমাৰ লাকি উইনাৰ কন্টেষ্ট ডেইলি আমাৰ আপডেট হয় ডেইলি আমাৰ নতুন উইনাৰ এজন ঘোষণা হয় আজি কিন্তু বহুত ইম্পৰ্টেন্ট টপিকস আমাৰ হাতত আহি পৰিছে চাওক কম্বেটিং গ্লোবাল ওয়াৰ্মিং গোটেই ওয়াৰ্ল্ডৰ ভিতৰত যদি এটা প্ৰবলেম এটা সবতকে ওপৰত ৰাখিব হয় হেতুৱে হৈছে গ্লোবাল ওয়াৰ্মিং গ্লোবাল ক্লাইমেট চেঞ্জ আৰু সোৰ্সটো হৈছে Assam Tribune ডিজিটাল ডিভাইড টু ইমান ইম্পৰ্টেন্ট ইস্যু হয় GS2 কাৰণে সোৰ্স হৈছে Assam Tribune কোৱাড টু যেনেকৈ আমি কালি বিমষ্টেকৰ ওপৰত পঢ়িলো কোৱাড টু এটা বহুত ইম্পৰ্টেন্ট এমাৰ্জিং এটা গ্ৰুপ ওলাই আছে ৰিসেন্টলি নতুন হৈছে কম্পেয়াৰেটিভলি বিমষ্টেক বা বাকিবিলাকৰ তুলনাত আৰু ইম্পৰ্টেন্ট হৈ গৈ আছে কিয় ইম্পৰ্টেন্ট হৈ গৈ আছে আমি বিতংভাৱে আলোচনা কৰিম পেৰিয়াৰ টাইগাৰ ৰিজাৰ্ভ কিয় প্ৰিলিমছত আহিব আমি জানিম সোৰ্সটো হৈছে দ্য হিন্দু নিপুন ভাৰত মিছন প্ৰিলিমছৰ কাৰণে কিয় ইম্পৰ্টেন্ট আমি হেতু জানিম ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা এটো লোৱা হৈছে তো আমি লাকি উইনাৰ কন্টেষ্টৰ পিলে আগবাহো 29 জুলাই 2024 Question to asile, who has been chosen as India's chef de mission for 2024 Olympics? শুদ্ধ উত্তৰটো হৈছে গগন নাৰং আৰু এইবাৰ আমাৰ বিজয়ী হৈছে তিনচুকীয়াৰ পাৰ্থ চৌধুৰীলে বহুত অভিনন্দন আপোনালোকে যদি এনুৱেল কাৰেণ্ট এফেয়াৰ্স কম্পাইলেশ্যন চাই আছে এয়া হৈছে ফেমাস আসাম কাৰেণ্ট এফেয়াৰ্স কম্পাইলেশ্যন আপোনালোকে যদি বুদ্ধি কৰে আৰু দুইটা একেলগে লয় তেতিয়া কম্বো অফাৰ এটা আপোনালোকে পাই যাব সো কম্বেটিং গ্লোবাল ওয়াৰ্মিং আমি কেনেকৈ কম্বেট কৰিম কেনেকৈ গ্লোবাল ওয়াৰ্মিং পৰা বাচিম যুজিম কেনেকৈ নে আমি সকলোৱে ধ্বংস হৈ যাম এনভাইৰনমেন্টৰ কাৰণে বহুত ইম্পৰ্টেন্ট ওয়াই নিউজ কাৰণ কি গ্লোবাল টেম্পাৰেচাৰ 1 ডিগ্ৰী বাঢ়ি গ'ল 1 ডিগ্ৰী বাঢ়ি গ'ল 1 ডিগ্ৰী বাঢ়াটো কি ডাঙৰ কথা তেতিয়াহলে বহুত ভয়ংকৰ আৰু কেতিয়াৰ পৰা 1980 পৰা 2024 লৈকে 1 ডিগ্ৰী বাঢ়ি গ'ল আৰু যদি 0.5 ডিগ্ৰীও বাঢ়ে ন বহুত বেছি বিধ্বংসী হৈ যাব হেতু ইমান যে গৰম হৈছে আৰু মানুহবিলাকে কি কৰিছে এয়াৰ কণ্ডিশনাৰ লগাইছে আইসক্ৰীম খাইছে আৰু যি নোৱাৰিছে ই ডিহাইড্ৰেচনত ভুগিছে ইম্পেক্ট অফ গ্লোবাল ওয়াৰ্মিং কি হৈছে 1 ডিগ্ৰী সেলসিয়াস বাঢ়ি গৈছে 1980 পৰা যদি 1.5 ডিগ্ৰীজতকৈ বেছি বাঢ়ে তেতিয়াহলে বহুত লাইফ ধ্বংস হৈ যাব আৰু বহুত স্পিচিছ ধ্বংস হৈ যাব সি লেভেল ৰাইজ কৰি যাব সি লেভেল বহুত ওপৰলৈ উঠি যাব এক্সট্ৰিম ক্লাইমেট চেঞ্জ হৈ যাব আৰু বায়োডাইভাৰ্চিটি ইমবেলেন্স হৈ যাব তো UNFCCC আৰু গ্লোবাল এগ্ৰিমেন্ট বুচাও UNFCCC বহুত বেছি ইম্পৰ্টেন্ট United Nations Framework Convention on Climate Change has adopted 1997 Kyoto Protocol এই Kyoto Protocol to বহুত বেছি ইম্পৰ্টেন্ট ক্লাইমেট চেঞ্জ ৰখাবলে এই Kyoto Protocol to অনা হৈছিলে 2015 বহুত বিখ্যাত এগ্ৰিমেন্ট Paris Agreement aims to keep the rise in global average temperature as close to as possible to 1.5 degrees Celsius 1.5 degrees Celsius ko bahibo dibo ami nuaru to limit global warming greenhouse gas emissions must decline by 43% by 2030 বহুত বেছি ইম্পৰ্টেন্ট এই যে GHG বুলি ক'লে আপোনালোক মনত পৰিব লাগিব 43% কমি যাব লাগিব 2030
2030 লৈকে 43% কমি যাব লাগিব নোট কৰি ল'ব বহুত ইম্পৰ্টেন্ট ফ্যাক্ট হয় আৰু বিহেভিয়ৰেল চেঞ্জ লাগিব আৰু এডুকেশ্যন লাগিব বুলি কৈছে বিহেভিয়ৰেল চেঞ্জ মানে আমাৰ ক্যাৰেক্টাৰ চেঞ্জ লাগিব আমাৰ বিহেভিয়ৰ চেঞ্জ লাগিব আৰু এডুকেশ্যন লাগিব হেতু কাৰণে সবতকে এটা ইম্পৰ্টেন্ট আৰু সবতকে টাফ বস্তুটো হৈছে বিহেভিয়ৰ চেঞ্জ আনা ফ্ৰেমিং পলিচিজ ইজ নট এনাফ অকল পলিচিজ ফ্ৰেম কৰিলে নহব লজ বনালেই নহব মানুহৰ বিহেভিয়ৰ যদি চেঞ্জ নকৰে তেতিয়াহলে আমাক এই যে গ্লোবাল ওয়াৰ্মিং টো পৰা ৰক্ষা পাব আমি নোৱাৰিম addressing global warming requires more than policy changes বুলি কৈছে more than policy changes behavioral changes are essential across all sectors government hok business hok industrialists hok investors hok বা general public hok behavior change লাগিব এটো আপোনালোকে মনত পুৰা হুমাই লওক আমি যদি behavior change নকৰো তেতিয়াহলে আমি কেতিয়াও এই প্ৰলয়টো আমি ৰোধ কৰিব নোৱাৰিম ইম্পৰ্টেন্স অফ নলেজ আৰু আন্ডাৰষ্টেণ্ডিং নলেজ থকাটো বহুত ইম্পৰ্টেন্ট আন্ডাৰষ্টেণ্ডিং থকাটো বহুত ইম্পৰ্টেন্ট মানুহে বুজিয়ে নাপায় মানুহৰ জ্ঞানেই নাই মিটিগেশ্যন ৰেজিলিয়েন্স এডাপ্টেশ্যন আৰু সাস্টেইনেবল ডেভেলপমেন্ট essential components for combating climate change need for actionable understanding আমি বুজি পিনে আমি কাম কৰিব লাগিব অকল থিওৰিটিক্যাল নলেজ হৈ থাকিলে নহব প্ৰ্যাকটিক্যাল এপ্লিকেশনও লাগিব UNESCO findings to আমি চাও national curriculum gaps around half of the 100 countries reviewed did not include climate change in their national curriculum frameworks স্কুলৰ কাৰিকুলামতে নাই ক্লাইমেট চেঞ্জৰ কথা তো মানুহবিলাকে কোৰ পৰা গম পাব ক্লাইমেট চেঞ্জ যে হৈ আছে গ্লোবাল ওয়াৰ্মিং যে হৈ আছে টিচাৰ প্ৰিপেয়াৰডনেছ 95% টিচাৰ্ছে কি ক'লে যে ক্লাইমেট চেঞ্জ পঢ়াটোতো ইম্পৰ্টেন্ট কিন্তু 30% কো কম ফিল equipped to teach in the local context 30% কো কম টিচাৰ হে এটো পঢ়াবলৈ সক্ষম হ'ব বা equipped হয় youth awareness sauk etu kiman important youth awareness 70% of youth surveyed cannot explain climate change mane kenukwa 10 tar bhitor 7 ta youth e najane climate change ki hoy climate change er bikhoy hudile teloke najane kintu ei bhoyonkor durjog to ahi ase amar sorle aru ei youth e jodi najane tetia hole keneke ami steps lom কেনেকে আমি ইয়াৰ পৰা বাচিব পাৰিম ইনিশিয়েটিভস কি হ'ব গ্ৰীনিং এডুকেশ্যন পাৰ্টনাৰশ্বিপ at UN Transforming Education Summit in September 2022 UNESCO and Climate Change series of webinars কৰা হৈছে to educate or sensitize teachers educators policy makers about climate change policy makers মানে আমাৰ মিনিষ্টাৰ্ছ সকল তেওঁলোকে জানিব লাগিব তেওঁলোকে সেনসিটাইজ হ'ব লাগিব about climate change understanding ecosystems এতিয়া ecosystem কি হয় geographical area encompassing all living organisms and non-living objects so ecosystem ot ahi jay interacting to promote a balanced living environment non-living or living objects milai meli jitu balanced living environment hoy hetue hoise ecosystem components ki thake sun land sea forest or air disturbance once an ecosystem is disturbed jodi ebar disturb hoy jay tete ki bipod hoy that it can take several years to return to its original state he karone ecosystem to ami dhongkho koribole bahut easy কিন্তু এটো ঘূৰাই পাবলে বহুত বছৰ লাগি যায় সেইকাৰণে এই ইকোসিস্টেমটো আমি সংৰক্ষণ কৰিব লাগিব এবাৰ গুছি গলে হেতু আকৌ দিগদাৰ হৈ যাব তে ফৰেষ্ট বুট আমি কাটি সিঙি পেলাইছো ফৰেষ্টে কি কৰে কাৰ্বন ডাই অক্সাইড এবজৰ্ব কৰে এই কাৰ্বন ডাই অক্সাইডটো এটো গ্লোবাল ওয়াৰ্মিং কৰি আছে আৰু গছ বিলাকে এই কাৰ্বন ডাই অক্সাইডটো লৈ এটমস্ফিয়াৰৰ পৰা আৰু প্ৰাইম
কাৰ্বন সিঙ্কস হৈ যায় প্ৰাইম কাৰ্বন সিঙ্ক কাৰ্বন তো ধৰি ৰাখিবলৈ কাৰ্বন সিকুৱেষ্ট্ৰেশ্যন কোনে কৰিব ফৰেষ্টে কৰিব গছে কৰিব কাৰ্বন সিঙ্কস মেইনটেইন এ বেলেন্স অফ দ্য কাৰ্বন সাইকেল আৰ্থ সি ফৰেষ্ট এক্ট এজ কাৰ্বন সিঙ্কস ইম্পেক্ট অফ ডিফৰেষ্টেশ্যন গছবোৰ কাটি পেলাওঁতে কি হৈছে এতিয়া ভলিউম অফ কাৰ্বন সিঙ্কস কমি গৈছে আৰু গ্ৰীণ হাউচ গেছ বাঢ়ি গৈছে ট্ৰিজ কমি গৈছে গ্ৰীণ হাউচ গেছেছ বাঢ়ি গৈছে ডেফিনেটলি আৰু সিম্পল নিউ ট্ৰিজ টেক ইয়াৰ্ছ অৰ ডেকেডছ টু চাৰ্ভ এজ ইফেক্টিভ কাৰ্বন সিঙ্কস নতুন এজোপা গছ হ'বলৈতো বহুত বছৰ লাগে গছ কাটিবলৈতো 2 মিনিট লাগে Deforestation contributes to making planet warmer by 10%. Deforestation karne gorom to 10% bahi goise. The Amazon rainforest has lost over 17% in the past 50 years. Past 50 years ot Amazonor 17% dhongko hoi goise. Kom nangor kotha. Amazon rainforest are the lungs of the world buli koy. India has lost 4.1% of its humid primary forest between 2002 and 2023. Second highest rate of deforestation worldwide বুলি কৈছে second highest rate of deforestation. এটো এটা বহুত important fact. 4.1% lose কৰিলে ইণ্ডিয়াই Assam has lost 17.1 kilo hectares of natural forest, equivalent to 8.72 metric tons of carbon dioxide emissions. It is COP28, Conference of Parties, COP mane, decision-making body of United Nations Framework Convention on Climate Change. In Dubai, November 30 para December 13 loke hol COP28. এটো আপোনালোকে মনত ৰাখিব লাগিব COP28 Decisions made to transition from fossil fuels to renewable energy sources হলে আমাৰ global warming to কমিব renewable focus on wind আৰু solar power ললে আৰু fossil fuels যেনেকে coal যেনেকে petroleum এইখিনিৰ পৰা যদি আমি পৰিত্ৰাণ পাব পাৰো তেতিয়া কিন্তু গ্লোবাল ওয়ার্মিং আমি ফাইট কৰিব পাৰিম প্যাৰাডক্স অফ এয়াৰ কন্ডিশনিং ইনক্ৰিজ ইউজ হৈছে টেম্পারেচাৰ বঢ়াৰ লগে লগে আৰু আৰবান এৰিয়াজত এটো বহুত বেছি ইউজ হয় এয়াৰ কন্ডিশনিং আৰু এয়াৰ কন্ডিশনিং কাৰণে কি হৈছে আকৌ বেছি গ্ৰীণ হাউস ইফেক্ট হৈ গৈছে কাৰণ কি মডাৰ্ন এয়াৰ কন্ডিশনিং অকল এয়াৰ কন্ডিশনিং নহয় ৰেফ্ৰিজাৰেশন ফ্ৰিজ বিলাকো often use hydrofluorocarbons HFCs as refrigerants. Impact to ki hoy HFCs are potent greenhouse gases that contribute to global warming. GHG hoy HFC hydrofluorocarbon. Addressing climate change keneke ami address korim alternative solutions lagibo ei HFCs bilak ami nohua kori pine বেলেগ কেনেকে আমি কৰিব পাৰো হেতু আমি চাব লাগিব energy efficiency promote energy efficient cooling systems and practices to mitigate environmental impact natural solutions লব লাগিব nature based solutions creating or preserving water bodies forest গছ ৰুব লাগিব অমৃত বৃক্ষ অভিযান কৰিব লাগিব preserving urban forest cities bilakot গছ লগাব লাগিব benefits of trees কি আছে cooling effect transpiration মানে কি গছৰ পৰা water vapor ওলাই যোৱাটোকে transpiration বুলি কয় আৰু হেতু কি কয় ঠাণ্ডা কৰি দিয়ে A single tree can transpire several hundred liters of water on a sunny day, equivalent to cooling effect of 2 air conditioners running for 24 hours. So, iman thanda kori diye ejupa gose. Itia practical actions for individuals. Eta behavior changes e kotha koise. Kenuka dhornor behavior change ami koribo lagibo. Aru etu bahut beshi important koriboi lagibo. Reduce packaged or canned foods. Packaged food বা can food বিলাক ব্যৱহাৰ কৰাতকৈ আমি
Locally, fresh food আমি যেতিয়া লওঁ তেতিয়া আমি বহুতখিনি কাৰ্বন আমি ৰিডিউচ কৰি দিব পাৰোঁ পাব্লিক ট্ৰান্সপৰ্ট যদি ইউজ কৰোঁ পাব্লিক ট্ৰান্সপৰ্ট ইউজ কৰিলে এমিশনছ ৰিডাকশ্যন হ'ব অনলাইন মিটিংছ আমি কৰিব পাৰোঁ শ্বপিং কৰিবলৈ যোৱাতকৈ অনলাইন শ্বপিং কৰিব পাৰোঁ অনলাইন মিটিং কৰিব পাৰোঁ তেতিয়া আমাৰ ট্ৰেভেলটো কম হ'ব ছিজনেল ফুডছবোৰ যেতিয়া খাম আৰু ছিজনৰ ফুডছবোৰ খালে কি হ'ব কোল্ড ষ্টোৰেজত ৰাখিবলৈ সেইবোৰ এনাৰ্জি ইণ্টেনচিভ চিষ্টেমছ হয় ফ্ৰিজত ভৰাই ৰাখিব লাগিব হেং ক্ল'জ টু ড্ৰাই আমিতো সেইটোৱে কৰোঁ বাৰু আমি ইলেক্ট্ৰিক ড্ৰায়াৰ সিমান ইউজ নকৰোঁ অসমত ৱৰ্ক ফ্ৰম হোমটো এটা চলিউশ্যন হয় চিম্পল হয় কিন্তু চলিউশ্যন হয় ট্ৰেভেল লেছ আননেচেচাৰী ট্ৰেভেলটোৱে গ্ৰীণ হাউচ গেছ এমিশ্যনছ বৃদ্ধি কৰে তো এইখিনি হৈছে কম্বেটিং গ্ল'বেল ৱাৰ্মিঙৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ আপোনালোকে এইবিলাক নোট কৰি ল'ব নেক্সট হৈছে ডিজিটেল ডিভাইড আৰু ছ'চিয়েল জাষ্টিছ আৰু GS2ৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছাম ট্ৰিবিউনৰ পৰা লোৱা হৈছে ডিজিটেল ডিভাইড কাৰোবাক কোনোবাই ডিজিটেল এক্সেছ পাইছে কোনোবাই পোৱা নাই Why in news? 24,000 uncovered villages to get telecom connectivity within the next year. এটা ভাল এটা পদক্ষেপ হয় 24,000 villages পাব Focus on far-flung and border areas. Digital divide, metros আৰু ৰুৰেলৰ মাজত এটা ডাঙৰ ডিজিটেল ডিভাইড আছে ৰুৰেল এৰিয়াত ইমান ডিজিটেলাইজ হোৱা নাই মানুহবিলাকে ডিজিটেলৰ বেনিফিটছবোৰ পোৱা নাই ইণ্টাৰনেটটো এভেইলেবল নহয় প্ৰজেক্টটো 26,500 crore ইনভেষ্টমেণ্ট চ' এই ইনভেষ্টমেণ্টটো কেতিয়াও নুসুধে এক্সামত কিন্তু কিয় লাগে আপোনালোকে গম পাব যে কিমান ইম্পৰ্টেণ্ট হয় যিমানেই বেছি ক্ৰ'ৰ সিমানেই বেছি ইম্পৰ্টেণ্ট ৰেডিঅ' এক্সেছ নেটৱৰ্ক পাব ছেটেলাইট টেকন'লজি এনেকৈ কৰি পিনে ইণ্টাৰনেট প্ৰভাইড কৰা হ'ব আৰু ইউনিয়ন মিনিষ্টাৰ অফ কমিউনিকেশ্যন জ্যোতিৰাদিত্য সিন্ধিয়াই সেইটো আগভাগ লৈছে ডিজিটেল ডিভাইডটো আমি অকণমান চাওঁ এডুকেশ্যন ডিভাইডটোৱে ডিজিটেল ডিভাইড লৈ আহে প্ৰিণ্টিং ডিভাইড ট্ৰান্সপৰ্ট ডিভাইড ইলেক্ট্ৰিচিটি ডিভাইড টেলিফোন ডিভাইড ইকনমিক ডিভাইড লেংগুৱেজ ডিভাইড ফিজিকেল ডিজেবিলিটি এক্সেছ ডিভাইড এই গোটেই ডিভাইডবিলাকে মিলি পিনে ডিজিটেল ডিভাইড কৰিছে ইকনমিক ডিভাইডটো কেনেকুৱা যাৰ পইচা নাই তেওঁ ডিজিটেল এক্সেছ কৰিব পৰা নাই যাৰ টেলিফোন নাই যাৰ ইলেক্ট্ৰিচিটি নাই যাৰ ট্ৰান্সপৰ্টেশ্যন এবিলিটি নাই প্ৰিণ্টিং ডিভাইড এডুকেশ্যন যাৰ নাই এক্সেছ যাৰ নাই ফিজিকেল ডিজেবিলিটি লেংগুৱেজ ইংলিছ নাজানিলেও ডিজিটেল ডিভাইড হৈ যায় তো এই গোটেইখিনি ফেক্টৰ্ছ আপোনালোকে নোট কৰি ল'ব আপোনালোকৰ এক্সামত কুৱেশ্যন আনচাৰটোৱে ৰেডি হৈ গৈছে কাৰেণ্ট চিটুৱেশ্যন আৰু চেলেঞ্জেছ কি আছে ডিজিটেল ডিভাইড আৰ্বান এৰিয়াজ হেভ এডভান্স IT infrastructure while many rural areas will remain without basic telecom services আৰ্বান এৰিয়াজত এডভান্স IT ইনফ্ৰাষ্ট্ৰাকচাৰ আছে বহুত হাই স্পীডছ আছে কিন্তু এটা বেচিক ছাৰ্ভিচো আমাৰ ৰুৰেল এৰিয়াত নাই BSNL যে পৰি গ'ল 7.4%লৈকে সেইটো এটা ইম্পৰ্টেণ্ট কথা যাতে কি হ'ল প্ৰাইভেট অপাৰেটৰ্ছবিলাকে দাম বঢ়াই গৈ আছে আপোনালোকে গম পায়েই তো BSNL থকা হ'লে অকণমান দামটো সস্তা হৈ থাকিলেহেঁতেন এতিয়া গভৰ্ণমেণ্টে সেইকাৰণে কি কৰিছে BSNLক ৰিভাইভ কৰিব বিচাৰিছে BSNL ৰেষ্ট্ৰিক্টেড ফ্ৰম লঞ্চিং 4G and 5G services for a long time recently BSNL 4G services আনিছে আৰু গভৰ্ণমেণ্টে টাৰ্গেট কৰিছে যে 25% মাৰ্কেট শ্বেয়াৰ তেওঁলোকে 2025 লৈকে ল'ব পাৰে কাৰেণ্ট মাৰ্কেট শ্বেয়াৰ কিমান 7.4% with 86.3 million subscribers ৰিজনেল ডিছপেৰিটিজ এতিয়া ৰিজনেল ডিছপেৰিটিজ বৈষম্যটো কি নৰ্থ ইষ্ট আৰু আছামত শ্ল' প্ৰগ্ৰেছ হৈছে IT ট্ৰান্সফৰ্মেশ্যনত with a significant gap in e-governance আৰু digital services এটা gap এটা আছে e-governanceত আৰু digital service provide কৰাত নৰ্থ ইষ্ট আৰু আছাম বহুত পিছ পৰি আছে IT ট্ৰান্সফৰ্মেশ্যনত তো এইটো কাইণ্ড অফ ৰিজনেল ডিজিটেল ডিভাইড বুলিও ক'ব পাৰে আপোনালোকে
যে বাকীখিনি ইণ্ডিয়া বহুত আগবাঢ়ি গৈছে আৰু অসম আৰু নৰ্থ ইষ্ট পিছ পৰি গৈছে need for tower policies urgent need লাগে টাৱাৰছত যাতে কানেক্টিভিটি বাঢ়ে কানেক্টিভিটি এটা কিৱৰ্ড হয় e-governance এটা কিৱৰ্ড হয় ডিজিটেল সাৰ্ভিসেস এটা কিৱৰ্ড হয় গ্যাপটো এটা কিৱৰ্ড হয় web based services needed কিহৰ কাৰণে land records birth and death registration agriculture আৰু marketing or information বোৰ কেনেকে পাব web based services through দি তাৰ কাৰণে connectivity লাগিব আৰু ডিজিটেল ডিভাইড হৈ থাকিলে ইকনমিক ডিভাইডো ইনক্ৰিজ হ'ব মানুহৰ ইনকামটো কেনেকৈ বাঢ়িব ৱে ফৰৱাৰ্ডটো কি হয় ব্ৰিজিং দ্য ডিজিটেল ডিভাইড এছেঞ্চিয়েল ফৰ ইনক্লুচিভ গ্ৰোথ সবকা সাথ সবকা বিকাশ যদি কৰিব আছে তেতিয়াহ'লে আমি ডিজিটেল ডিভাইডটো আমি ব্ৰিজ কৰিব লাগিব এইখন ছবি চাওক ডিজিটেল ডিভাইড এখন ব্ৰিজ বনাব লাগিব আমি enhancing telecom connectivity in rural and border areas rural areas or border areas ot ami connectivity বঢ়াব লাগিব collaborative efforts between government আৰু private sectors to necessary হয় এইখিনি আছিল ডিজিটেল ডিভাইড বহুত ইম্পৰ্টেন্ট আপোনালোকে নোট কৰি যাব এক্সামৰ কাৰণে পুৰা ৰেডি হৈ গৈছে ইয়াত কোৱাড ইন্টাৰনেশ্যনেল ৰিলেশনছৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় এই কোৱাড কি হয় এই কোৱাড কিয় আহিছে নিউজত এই ছবিখন আপোনালোকে চাওক ইণ্ডিয়া আছে অষ্ট্ৰেলিয়া আছে এফালে USA আছে আৰু এফালে সৰুকে জাপান আছে কোৱাড্ৰিলেটাৰেল কোৱাড চাৰিটা কোণ আছে আৰু এই চাৰিটা কোণ কিহৰ কাৰণে আছে কিয় কৰিবলগীয়া হ'ল সব যিকোনো এটা যেতিয়া গ্ৰুপ এটা হয় গ্ৰুপ এটা উদ্দেশ্য এটা থাকে ফ্ৰেণ্ডৰ গ্ৰুপ থাকে কিয় ফ্ৰেণ্ডৰ গ্ৰুপ থাকে একেলগে ফূৰ্তি কৰে একেলগে জীৱনটো কটায় সেইটো কাৰণে ফ্ৰেণ্ডৰ গ্ৰুপ থাকে সিকিউৰিটি বেলেগৰ পৰা বাচিবলৈ গ্ৰুপ বনোৱা হয় এই গ্ৰুপটো সেকেন্ড টাইপৰ হয় সিকিউৰিটিৰ কাৰণে Foreign ministers of the four countries announced in Tokyo that the quadrilateral group of Australia, India, Japan, and US intends to expand. He expand kobole bicharise Indo-Pacific Partnership. Indo-Pacific, etu Indo-Pacific Partnership efale ase ei Indian Ocean lo anibo bicharise. Efale to Indo-Pacific hoi gol. আৰু ইণ্ডিয়ান ওচেনলৈ আনিব বিচাৰিছে ইণ্ডো-পেচিফিক পাৰ্টনাৰশ্বিপ ফৰ মেৰিটাইম ডোমেইন এৱেৰনেছ IPMDA ইণ্ডো-পেচিফিক পাৰ্টনাৰশ্বিপ ফৰ মেৰিটাইম ডোমেইন এৱেৰনেছ ইনটু দ্য ইণ্ডিয়ান ওচেন ৰিজনলৈ এইটো আনিব বিচাৰিছে এই কোৱাডখনৰ এটাই ভয় এই ভয়টো হৈছে চাইনা আৰু চাইনাৰ ভয়ৰ কাৰণে USA ইণ্ডিয়াৰ লগত লগ খাবলগীয়া হৈছে ইণ্ডিয়াও চাইনাৰ পৰা ভয় আছে জাপানৰো চাইনাৰ পৰা ভয় আছে অষ্ট্ৰেলিয়াৰো চাইনাৰ পৰা ভয় আছে তো চাইনাই কিমান উন্নতি কৰিছে চাওক চাইনাৰ কাৰণে চাইনা এগেইনষ্টত মানুহে গঠবন্ধন কৰিবলগীয়া হৈছে মিত্ৰজোঁট কৰিবলগীয়া হৈছে quadrilateral security dialogue বুলি কৈছে quadrilateral security dialogue strategic forum হয় comprising of 4 countries আমি জানিলো promoting regional security ভয় আছে নহয় চাইনাৰ পৰা একাৰণে regional security কাৰণে এনেকে group formation কৰিছে আৰু economic cooperation পইচাটো কোপা ওলাই যাব পইচাটো থাকিবই সবতে in the Indo-Pacific region কিন্তু এতিয়া Indian Ocean regionতো আনিব বিচাৰিছে এটো evolution of the কোৱাডৰ ইভলিউশ্যন কোপাৰ হৈছে কেতিয়াৰ পৰা আৰম্ভ হৈছে কোৱাড এটো 2004ত আপোনালোকে গম পায় যে সুনামি আহিছিলে আৰু সুনামিত এক্সাৰসাইজ মালাবাৰ ইণ্ডিয়াই কৰি হেল্প কৰিছিলে ৰিলিফ আৰু ৰেস্কিউ অপাৰেশনছ কৰিছিলে তেতিয়া US জাপান অষ্ট্ৰেলিয়াও আহি পিনে হেল্প কৰিছিলে তেতিয়াই প্ৰথম এই চাৰিখন কান্ট্ৰি একেলগে লগ খাইছে পিছত ASEANৰ মিটিঙত গৈ পিনে সিনজো আবাই ক'লে যে আমি কোৱাড বুলি এটা কৰো নেকি বাৰু এটা WhatsApp গ্ৰুপ এটা খুলি লও নেকি কোৱাড বুলি তো তেনেকে কথাবোৰ আগবাঢ়িলে আৰু পিছত কি হ'ল চাইনাৰ যেতে প্ৰেছাৰ পালে অষ্ট্ৰেলিয়া কৈছে মই নাথাকো দেই ইয়াত বুলি কৈ পিনে অষ্ট্ৰেলিয়া ওলাই আহিলে ওলাই অহা পিছত আকৌ চাইনাৰ যেতে আকৌ প্ৰেছাৰ পালে আৰু USA অকন বুজালে
তেতিয়া অষ্ট্ৰেলিয়া আকৌ ঘূৰি আহিলে কোৱাডলে এতিয়া জাপানিজ পিএমএ কি কৈছে এছিয়াছ ডেমক্ৰেটিক সিকিউৰিটি ডায়মণ্ডৰ কথা কৈছে ইউএছ জাপান ইণ্ডিয়া অষ্ট্ৰেলিয়াৰ কথা 2012ত আৰু পিছত যেতিয়া চাইনাৰ থ্ৰেটটো বাঢ়িব ধৰিলে তেতিয়া কোৱাডটো আৰু ষ্ট্ৰং বনাব লাগে বুলি এই চাৰিখন কাণ্ট্ৰি লিডাৰ্ছবিলাকে অকণমান বেছি দকে ভাবিব ধৰিলে ৰুলছ বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰৰ কথা কৈছে কোৱাডে কাৰণ কি চাইনাইটোতো মা লাইফ মা ৰুলছ কৰি থাকে তো সেইটো কাৰণে ভেৰি ইম্পৰ্টেণ্ট যে ৰুলছ বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰ এটা হয় যাতে ৰুল ভংগ কৰি পিনে যাতে অত্যাচাৰ কৰিব নোৱাৰে চাইনাই তো সেইটো কাৰণে কোৱাডৰ ইম্পৰ্টেঞ্চটো বহুত ইম্পৰ্টেণ্ট আৰু আগন্তুক সময়ত কোৱাডৰ আৰু বেছি ইম্পৰ্টেঞ্চ হ'বলৈ গৈ আছে অবজেক্টিভছটো নাম্বাৰ 1টো হৈছে ৰিজনেল সিকিউৰিটি নাম্বাৰ 1 ৰিজনেল সিকিউৰিটি কাৰ ভয় চাইনাৰ কাউণ্টাৰিং চাইনাজ ৰাইজ ইকনমিক কোঅপাৰেশ্যন পইচাৰ কথা থাকে একো প্ৰব্লেম নাই পইচাটো থাকিবই বিল্ডিং মেৰিটাইম সিকিউৰিটি কেপাচিটি আকৌ সিকিউৰিটি কথাই আহিলেগে strengthening people to people ties to বহুত important কাৰণ কি ultimately nations countries people এদি বনানো cooperation in debt management এইটো আকৌ পইচা লৈ পিনে debt managementটো significance for India কাৰণে কিয় significant আপোনালোকে গম পায়ে গৈছে countering China's economic or military rise India can take the support of other Quad nations to counter China. Free and open Indo-Pacific. Indo-Pacific to free or open hoi thakok jate কোনো country ahi pine tax collect koribo নোৱাৰে নিজৰ বুলি ঘোষণা কৰি দিব নোৱাৰে এফালৰ পৰা জাহাজ গলে আমাক পইচা দি থৈ যাব লাগিব এনেকে যাতে ক'ব নোৱাৰে India as a net security provider in the Indo-Pacific region. India এতিয়া আস্তে আস্তে ইণ্ডিয়া পাৱাৰটো বাঢ়িছে আৰু ইণ্ডিয়া এতিয়া সিকিউৰিটি প্ৰভাইডাৰ হিচাপে আহি গৈছে মাল্টিপোলাৰ ৱৰ্ল্ড মানে অকল এটা কাণ্ট্ৰি সবতকৈ বেছি পাৱাৰফুল হৈ থাকিব এইটো নহয় মাল্টিপোলাৰ হ'ব লাগিব ৰুল বেছড মাল্টিপোলাৰ ৱৰ্ল্ডৰ কথা ইণ্ডিয়া সদায় ছাপোৰ্ট কৰি আহিছে ৰুল বেছড মাল্টিপোলাৰ ৱৰ্ল্ড এইটো বহুত ইম্পৰ্টেণ্ট কিৱৰ্ড হয় আৰু কোৱাড কেন হেল্প ইট আপোনালোকে এই বস্তুবোৰ নোট কৰিলে আৰু ৰেগুলাৰ বেচিছত ৰিভাইজ কৰি গ'ল আজি লিখাখিনি নেক্সট 1 ডে ৰিভাইজ কৰিলে তাৰপিছত নেক্সট 7 ডেজৰ ৰিভাইজ কৰিলে তাৰপিছত নেক্সট 30 ডেজৰ ৰিভাইজ কৰিলে তাৰপিছত নেক্সট 6 মান্থছত আপোনালোকে ৰিভাইজ কৰিলে আৰু এইটো হৈছে আপোনালোকৰ ৰিভিজন শিডিউল আৰু এইটো নকৰিলে আপোনালোকে গোটেই বস্তুবোৰ পঢ়া নপঢ়া একেই হৈ যাব Post-COVID diplomacy, India should use this diplomacy with Quad Group to establish a base for its expertise in manufacturing sector. Opinion in geopolitics. এতিয়া এইটো বহুত বেছি ইম্পৰ্টেণ্ট কথা এইখিনিতো বাৰু হৈ গ'ল খুব ধুনীয়া লাগিছে শুনি যে চাইনাক কাউণ্টাৰ কৰিছে কিন্তু ৰাছিয়ান ৰেছপন্সটো কি এতিয়া আপোনালোকে জানে ইণ্ডিয়া আৰু ৰাছিয়া ভাই আছিলে ফ্ৰেণ্ডছ আছিলে এতিয়া কোৱাডটোত কোন আছে কোৱাডটোত আছে USA আৰু USA আৰু ৰাছিয়া আগৰ পৰাই কোল্ড ৱাৰ নমতি এতিয়া ইণ্ডিয়া আকৌ গৈ পিনে কোৱাড কৰিছে USৰ লগত গৈ পিনে তো গম পাইছে নহয় কি হ'ব ৰাছিয়ান ফৰেন মিনিষ্টাৰে বহুত ভাল বুলি কৈছে নেকি কৈছে এছিয়ান নেটো বুলি কৈছে এইটো কোৱাডটো এছিয়ান নেটো মানে কি হৈছে নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন য'ত মানে USA লিডাৰ হয় ইয়াতো এছিয়াত আহি পিনে USA এনেকুৱা লিডাৰশ্বিপ ঝাৰিছে বুলি কৈছে Russia had sharply criticized the Quad as a part of US-led persistent, aggressive আৰু devious policy কৈছে US-led হয় এইটো জানো নহয় কোনে এইটো হেৰি কৰিছে USA কৰিছে aggressive policy হয় এইটো আৰু devious policy ইহঁতক ইণ্ডিয়াক আটকাইছে বেয়া কথা শিকাইছে এনেকে ৰাছিয়াই কৈছে চাইনাই কি ক'ব এতিয়া চাইনাই কৈছে যে ইণ্ডো-পেচিফিক নেটো একেটাই কথা কৈছে ইণ্ডো-পেচিফিক নেটো এছিয়ান নেটো ইণ্ডো-পেচিফিক নেটো accusing it of trumpeting the Cold War mentality and stoking
and stoking geopolitical rivalry ইহঁতি উচতাই আছে geopolitical rivalry আনিছে ইহঁতি টাইপৰ তো ৰাছিয়া বৰ হ্যাপি নহয় চাইনা তো ডেফিনেটলি নহব চাইনা এগেইনষ্ট তাতে কোৱাডটো আনিছে তো ইনিচিয়েটিভস কি লৈছে কোৱাডে যাতে কোৱাডৰ মেম্বাৰশ্বিপৰ মাজত যাতে আৰু অকমান ভাতৃত্ববোধ আহে আৰু অকমান যাতে ফ্ৰেণ্ডছ হৈ যায় তো কোৱাড ফেলোশ্বিপ এটা for pursuing a doctorate in STEM courses. STEM courses মানে কি হৈছে Science and Technology, Engineering আৰু Mathematics. STEM. তো STEM courses যদি কোনোবাই ডক্টৰেট ল'ব বিচাৰিছে তেতিয়া ফেলোশ্বিপ দিয়া হ'ব. ভেকচিন পাৰ্টনাৰশ্বিপ কৰিছে. COVID-19 গ্লোবেল একশ্যন প্লেন লৈছে. ভেকচিন এক্সপাৰ্টছ গ্ৰুপ. চিনিয়ৰ চাইবাৰ গ্ৰুপ. চাইবাৰটো আপোনালোকে গম পাইছে. Senior cyber group আৰু space sector to cooperation quadৰ মানুহখিনিয়ে কৰিছে quad climate working group যাতে adaptation আৰু capacity build কৰিব যাতে পাৰে ইণ্ডো পেচিফিক আৰু other ইণ্ডো পেচিফিক regionsতো যাতে capacity building হয় critical আৰু emerging technologies আৰু এইবোৰ ইয়াত cooperation কৰিব share কৰিব এইবোৰ digital economies কাৰণে যিবোৰ important critical টেকনলজিজ আছে হেবোৰ শেয়াৰ কৰিব আৰু এটা কথা নন ট্ৰেডিশনেল সিকিউৰিটি চ্যালেঞ্জেস বিলাকো কাউন্টাৰ কৰিব বিচাৰিব নন ট্ৰেডিশনেল সিকিউৰিটি চ্যালেঞ্জেস কেনেকুৱা ইলিগেল ফিশিং এতিয়া চ্যালেঞ্জেস কি আছে লেক্স ডেফিনিটিভ স্ট্ৰাকচাৰ ফৰ্মেল স্ট্ৰাকচাৰ নাই সেক্ৰেটাৰিয়েট তেনেকে নাই যেনেকে বিমষ্টেকৰ সেক্ৰেটাৰিয়েট আছে বিমষ্টেকৰ সেক্ৰেটাৰিয়েট আছে ক'ত আছে আপোনালোকে কমেন্ট কৰি জনাব লাগিব আৰু এনেকৈ মই আপোনালোকৰ ৰিভাইজ কৰাই থাকিম আপোনালোকে জাস্ট কমেন্ট কৰি যাব আৰু আপোনালোকৰ ৰিভিজন হৈ যাব মই আপোনালোকক কওঁ যে আপোনালোকে একো বেলেগকে ৰিভিজন তেতিয়া কৰিব নালাগে তো বিমষ্টেকৰ সেক্ৰেটাৰিয়েট ক'ত আছে সেইটো কওক আৰু এটা কথা আপোনালোকে জানিলে যে কোৱাডৰ সেক্ৰেটাৰিয়েট নাই তো ফৰ্মেল নহয় লিখি একো কৰা নাই এনেই কথা পাতি আছে আৰু আড্ডা টাইপৰ আৰু difficulty in addressing China's concerns বিলাক এড্ৰেছ কৰিবলৈ দিগদাৰ হৈ গৈছে Imbalance cooperation, limited military capabilities. ইফালে US or military capabilities ধেৰ আছে কিন্তু হেতু ক'ত আছে নিজৰ জায়গাত আছে ইয়াত capabilities টো কম আছে চাইনাৰ হে বেছি আছে Domestic political considerations could limit the ability to cooperate with one another. তো যিবোৰ ঘৰুৱা যিবোৰ political considerations আছে এই স্কোৱাডৰ তো হেকিটাই অকমান কোঅপাৰেট কৰিবলৈ অকমান দিগদাৰো কৰি দিব আৰু geopolitical challenges geopolitical challenges আছে এই যেটো ৰিজনত অপাৰেট কৰি আছে তাৰ নিজৰ challenges আছে এতিয়া next হৈছে way forward strengthening the commitment and engagement commitment to বঢ়াব লাগিব engagement to বঢ়াব লাগিব এনে কথা পাতি থাকিলে নহব secretary to বনাব লাগিব communicating clear intentions নিজৰ intention to কি হেতু ভালকে কৈ দিব লাগিব delivering concrete outcomes result লাগিব building a consultative mechanism strengthening military আৰু strategic cooperation আৰু quad plus কথাও কৈছে ইয়াৰ এই quadৰ আৰু members add কৰিব পাৰি নেকি হেতু কথাও পতা গৈছে IPMDA initiative to বিষয়ে আৰু অকমান জানো domain awareness maritime domain awareness মনত আছে না আপোনালোকৰ Indo-Pacific Partnership for Maritime Domain Awareness আৰু এটো 2022 Quad Leaders Summit Tokyo হওঁতে এটো উলিয়াইছে কথাটো এই Maritime Domain Awareness in the Indo-Pacific Objective to কি হৈছে to track dark shipping এই dark shipping to কি হয় build a faster wider and more accurate maritime picture of near real-time activities in partners waters dark shipping মানে কোনো ধৰণৰ সংকেত নিদিয়াকে মনে এই ships বিলাক অহাটো এটো হৈছে dark shipping ৰাডাৰত ধৰা নপৰে কোনো ধৰণৰ সিগন্যাল নাপায় এটো হৈছে dark shipping Integration of three critical regions in the Indo-Pacific, the Pacific Islands, Southeast Asia, and Indian Ocean region. IPMDA initiative will offer
an integrated and cost-effective maritime domain to partner countries. It will enable countries to monitor illegal fishing even when the boats have turned off the transponders, which are typically used to track vessels. So, এইটোৱে হৈছে dark shipping. Next, মেইনছৰ কাৰণে এটা practice question লওক. Quadrilateral security dialogue, the Quad বুলি কোৱা হয়, is transforming itself into a trade bloc from a military alliance in present times. Discuss. Quad অকমান ৰূপটো হলনি কৰিছে নেকি বাৰু? Security কাৰণে আহি পইচা কথা, ট্ৰেডৰ কথা পাতিছে নেকি বাৰু? Next হৈছে Periyar Tiger Reserve. Periyar Tiger Reserve আৰু এনভাইৰনমেণ্টৰ কাৰণে এইটো বহুত বেছি ইম্পৰ্টেণ্ট. The Hindu পৰা লোৱা হৈছে. Why in news? তাৰ আগতে আপোনালোকে Periyar Tiger Reserve identify কৰি লওক. এয়া চাওক আপোনালোকে Periyar Tiger Reserve. Periyar Wildlife Sanctuary আৰু Periyar National Park কোনডোখৰত আছে? কোনখন ষ্টেটত আছে? কেৰেলাত আছে. দেখিছেনে আপোনালোকে? আৰু যদি কেৰেলা চাইছে, লগতে আপোনালোকে এইটো চাই লওক. Coal Wetland, Vembanad, Pambadum Shola National Park চাই লওক. Anamodi Shola চাই লওক. Silent Valley National Park আপোনালোকে চাই লওক. Wayanad আপোনালোকে চাই লওক. তো অকণ ইম্পৰ্টেণ্ট বস্তু আমি লগতে চাই ললো. Eraviculam National Park আপোনালোকে দেখিলে. তো এয়া হ'ল Periyar Tiger Reserve. কিয় ইন নিউজ? Periyar Tiger Reserve ক'ত আছে? কেৰেলাত আছে. মেপ এখন চাই দিলে আপোনাৰ মনত পুৰা ক্লিয়াৰ হৈ যায়. কৈছে বেষ্ট মেইনটেইন টাইগাৰ ৰিজাৰ্ভ. এয়া হৈছে Periyar Tiger Reserve, countryৰ বেষ্ট মেইনটেইনড টাইগাৰ ৰিজাৰ্ভ. ৱেষ্টাৰ্ণ ঘাটছত আছে, ৱেষ্টাৰ্ণ ঘাটছ. আৰু নামটো ক'ব পাইছে Periyar ৰিভাৰ. Periyar আৰু পাম্বা. Periyar আৰু পাম্বা দুখন ৰিভাৰ আছে. এইবিলাক ইম্পৰ্টেণ্ট হয়. এইবিলাকেতো সোধে কামত. Home to many tribal communities, Mannans আৰু Palians. Important হয়, নোট কৰি ৰাখক. Periyar যিটো অভয়াৰণ্য আছে তাত Mannan আৰু Palian ট্ৰাইবেল সকল থাকে. ভেজিটেশ্যনটো জানিবলৈ ইম্পৰ্টেণ্ট. এভাৰগ্ৰীণ, ছেমি এভাৰগ্ৰীণ আৰু মইষ্ট ডেচিডুৱাছ ফৰেষ্ট আপোনালোকে পাব. ফ্ল'ৰা কি পাব? টিক, চেগুন কাঠ, মেংগোজ, ৰোজবুড, জামুন, জাকাৰান্দাছ, টাৰ্মেলিয়াছ, টামেৰিন, তেতেলি, ৰয়েল পনচিয়ানা, বেম্বুজ এইবিলাক পাব. ইম্পৰ্টেণ্টবোৰ মনত ৰাখিলে হৈ গ'ল আপোনালোকে. এই বহুত বেছি ইম্পৰ্টেণ্ট. এয়া হৈছে লায়ন টেইলড মেকাক. লায়ন টেইলড মেকাক দেখিবলৈ চাওকচোন, অকণ মন কৰক. কিয় ইম্পৰ্টেণ্ট মই কৈ দিছোঁ, কাৰণ কি সুধিয়ে থাকে. কিয় সুধি থাকে? এনডেঞ্জাৰ্ড কাৰণে. এনডেঞ্জাৰ্ড প্ৰাণী হ'লে মানে সুধিয়ে থাকিব. লায়ন টেইল মেকাক. আৰু ক'ত পায়? ৱেষ্টাৰ্ণ ঘাটছত পায়, বেলেগত নাপায়, ৱেষ্টাৰ্ণ ঘাটছত পায়. সেইকাৰণে সুধিব. কেইদিনমান পিছত নাইকিয়া হৈ যাব. এলিফেণ্ট পোৱা যায়, ৱাইল্ড পিগ পোৱা যায়, চাম্বাৰ, গড়, মাউচ ডিয়াৰ, ডোল, বাৰ্কিং ডিয়াৰ, ইণ্ডিয়ান ৱাইল্ড ডগ, টাইগাৰ. টাইগাৰটো আমি টাইগাৰ ৰিজাৰ্ভ পঢ়ি আছোঁ. 4 মেজৰ স্পিচিছ অফ প্ৰাইমেটছ পোৱা যায় লায়ন টেইল মেকাক. কিয় এনডেঞ্জাৰ্ড হৈ গৈছে? হাণ্টিং কৰিছে, ইয়াৰ মানুহবিলাকে মাংস খাইছে, হেবিটেট লছ হৈ গৈছে. এইবিলাক কাৰণত এনডেঞ্জাৰ্ড হৈ গৈছে. নীলগিৰি লেংগুৰ, গল্ডেন লেংগুৰ, কমন লেংগুৰ এণ্ড বনেট মেকাক এইকেইটাও পোৱা যায়. এয়া হৈছে গড়. দেখিছেনে? গড় দেখিবলৈ কেনেকুৱা? মহৰ নিচিনা নহয় জানো? এয়া হৈছে এনাডাৰ এনডেঞ্জাৰ্ড প্ৰাণী. সেইকাৰণে আপোনালোকক সুধিব. নীলগিৰি তাহাৰ. নীলগিৰি তাহাৰ
এন্ডেঞ্জাৰ্ড হয় বহুত কম বাছি আছে আৰু কিমান পিছত আমি হয়তো ফটোতে অকল দেখিম তো বহুত ইম্পৰ্টেণ্ট আপোনালোকে নোট কৰিব লাগিব নীলগিৰি তাহাৰ আপোনালোকে পেৰিয়াৰ টাইগাৰ ৰিজাৰ্ভত পাব পেৰিয়াৰ টাইগাৰ ৰিজাৰ্ভ ৱেষ্টাৰ্ণ ঘাটছত আছে কেৰেলাত আছে এইখিনি কথা আপোনালোকে লাষ্ট হৈছে নিপুণ ভাৰত মিছন GS2 গভৰ্নেন্সৰ কাৰণে ইম্পৰ্টেণ্ট স্কিমছ আপোনালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় জানেই আপোনালোকে উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট মিনিষ্টাৰে কি কৰিলে নিপুণ ভাৰত ইন ৰাজ্যসভা ইণ্ট্ৰডিউচ কৰিলে নেশ্যনেল ইনিচিয়েটিভ ফৰ প্ৰফিচিয়েঞ্চি ইন ৰিডিং উইথ আণ্ডাৰষ্টেণ্ডিং এণ্ড নিউমেৰেচি সেইটোৱে কৈছে নিপুণ পঢ়া শুনা ল ৰিলেটেড আৰু মিনিষ্ট্ৰী অফ এডুকেশ্যন ওলাইছে Mission will focus on children of age group 3 to 9 years মানে প্ৰি-স্কুলৰ পৰা গ্ৰেড 3 লৈকে আৰু এই যে সমগ্ৰ শিক্ষা চেন্ট্ৰেলি স্পন্সৰ্ড স্কিম ইয়াৰ আণ্ডাৰত নিপুণ ভাৰত মিছনটো হৈছে সমগ্ৰ শিক্ষাটো আমি পঢ়িছিলোঁ এতিয়া আহি গ'ল আমাৰ আজিৰ লাকি উইনাৰ কণ্টেষ্ট আৰু এজন লাকি উইনাৰে পাব 500 টকা বলক আমি এলিজিবিলিটিটো চাই লওঁ এলিজিবিলিটি কি হয় যে ছাবস্ক্ৰাইবাৰ হ'ব লাগিব আৰু গুগল ফৰ্ম ফিল আপ কৰিব লাগিব আৰু আজিৰ কুৱেশ্যনটো হৈছে যে প্ৰজেক্ট টাইগাৰ was launched in the year 1962, 72, 73 নে 74 বহুত ইম্পৰ্টেণ্ট হয় এই প্ৰজেক্ট টাইগাৰটো আৰু সেইটো কাৰণে আপোনালোকে এইটো জানিব লাগিব আৰু উত্তৰ দিব পাৰিব লাগিব এইখিনি আছিলে আমাৰ আজিৰ নিউজ পেপাৰ মেড চিম্পল আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইকেইটা হৈছে আমাক যোগাযোগ কৰিবলৈ নম্বৰ আজিলৈ আহোঁ জয় আই অসম